কম্বলটো পাইছে আমাৰ বাবুয়ে আৰু এটা কথা যে এই যিমান বস্তু আছে আমি সব এটা ইয়াতে ভৰাই দিম ভিআইপি আমিতো হেণ্ডেল কৰিব লাগিব না নহলে কোনে কৰি দিব খতৰনাক হ'নে মানে বাবু কে লিয়ে তো স্পেশালি বাই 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 একবার বাই বাই তো দিয়া বাই বাই দিয়াছে বাই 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 তুমিলে তুলম হে থম ओके सो गुड मॉर्निंग फ्रेंड्स वेलकम बैक टू आवर चैनल इट्स मी योर फ्रेंड इंद्र रिपुन एंड वेलकम बैक टू अहोमर रेपो जीवन दुटा बस्तु हले मन राखिबो जेतु मानु आपनर ভাল দিনত আহে আর যেতু মানু আপনার বেয়া দিনত গুছি যায় তো হেতু মানু যদি একে হয় ন তেনে হলে কুইস্টক গর্বর এর দয়া দিনত যদি বাইক থাকিলা ন কি মজা লাগিলে কলেজৰ দিনত মই রেজার বাইক সাইকেল মানে মোৰ ককাৰ এটা দিয়া রেজার বাইক সাইকেল লৈ পলে মই মানে হেৰি গৈছিল কলেজৰ গৈছিল যদি হিমালয়ান লৈ যাব পাৰিলো কি মজা লাগিলে হেতু টাইমত উফ সব আমাৰ পিছফালে দৌৰি লয় ট্রাফিক পুলিশে যিদিনে এটা মকেলামি করে সেইদিনে এনেকুৱা হৈ যায় মানে পুরা জাম সব ফালৰ পৰা মানুহ যাব কাৰণে ৰেডি ফুলকবি মটৰচাইকেল লৈ গৈ আছো সব চাই দিব ভালকৈ বেয়া গালি দিয়ে মাহঁতে একবার লৈ গৈছো বেগনা সব পোকা লৈছে ভিতৰৰ পৰা এতিয়া সব যিহেতু মই বিয়া বাৰু কৰা মানুহ তো ৰাতিপুৱা উঠিয়ে সবতকে ফাৰ্ষ্টতে চব্জিটো ল'ব লাগে পাপা থাকিলে একচুৱেলি পাপা এইবিলাক কাম কৰে বাট এতিয়া পাপা আৰু মা নাই তো মই কৰিব লগা হৈ আছে ফাইনেলি বস্তু চস্তু হৈ গ'ল কিন্তু অতি সোনকালে ওলাব লাগিব এটা ভয়ংকৰ ৰাইডত য়েছ ৰাইড কি ভয়ংকৰ হয় নেকি হৈ যায় কেতিয়াবা কেতিয়াবা যেতিয়া আপুনি জোচতকৈ বেছি কাম কৰে চ' জাষ্ট নাও ঘৰ আহি পাইছোঁ মই ব্ৰাছে কৰা নাই এতিয়ালৈকে আরে নহয় মই কাম কৰি আছিলোঁ ঘৰ ঝাৰু কাপোৰ ধুই আৰু এইটো কি পজ মই টিংগি লিংগি টিংগি লিংগি টিংগি লিংগি টিংগি লিংগি টিংগি লিংগি টিংগি লিংগি পুরা পানি রেডি করা হয়েছে এটা একদম পুরা আজি পানিত আমি বাবুক ফার্স্ট টাইম গা ধুয়াম মানে একদম পুরা লামনিকো একবার ধোয়া হয়েছে বাট পূজা আর মই মিলি পেলে আজি ফার্স্ট টাইম ধুয়াম বা ভয় লাগিছে নেকি পূজাই ফাৰ্ষ্ট টাইম গা ধুই আছিল তো সেইকাৰণে অলপমান গালি খাই গ'লোঁ বিকজ পূজাই পূৰা ভয় খাই গৈছিল ন একচুৱেলি সঁচাকৈ ক'ব গ'লে এইটো টাইমত সঁচাই বহুত ভয় লাগে বিকজ কাণ পাণত বিকজ কাণত পানী যাব পাৰে চব গালি খাই অলপমান হিলি গৈছোঁ তো কাণত পানী যাব পাৰে মানে তো সেইকাৰণে পূজাই মানে অলপমান খং কৰি গৈছিল বাট এতিয়া এভৰিথিং ইজ কমপ্লিট বেবীক আমি খুৱাই দিছোঁ বঢ়িয়াকৈ একদম উৎকপি আছে মোৰ বাপৰে বাপ ইমান ভয় খাইছোঁ মই এইচাই কেনেকুৱা লাগিছে আজি কিন্তু গালি খাই গৈছোঁ ফ্ৰীতে এনেই গালি খাইছোঁ মই দেখাই আছিলো মই এনেকৈ গা ধুৱাব লাগে বহুত মানুহে নাজানিব পাৰে ন তো মই শিকাই আছিলো পানী আনিছা নেকি এইটো এতিয়া অলপমান বাচন মাজিম বিকজ অলপমান হেল্প কৰিব মা দেউতাও নাই ন তো মই বাহিৰৰ কামো কৰি আছোঁ ঘৰৰ কামো কৰি আছোঁ মানে আৰু বাবুৰ কামটো ফুললি পূজা মেইনটেইন কৰি আছে এইখিনিতে মই আজি আপোনালোকক এটা এপৰ কথা ক'ব বিচাৰিছোঁ যিটো এপৰ নাম হ'ল টেক্সেল ইয়াতে আপোনালোকে ঘৰত বহি বহি পইচা ইনকাম কৰিব পাৰে যদি আপোনালোকৰ প্ৰেডিকশ্যন স্কিল বা আই কিউ লেভেল যদি ভাল হয় তেনেহ'লে আৰামছে আপোনালোকে ইয়াৰ পৰা পইচা ইনকাম কৰিব পাৰিব এই এপত এটা বিৰাট ভাল বস্তু যে আপোনালোকে যদি 10 টকা লগায় তেনেহ'লে আপোনালোকে জিকিব 90 ৰুপিজ মানে ডাইৰেক্টলি 9 গুণ বেছি পইচা আৰু এটা কথা যে পইচা লগোৱাৰ আগতে আপোনালোকে একবাৰ উইনিং লিষ্টটো চেক কৰি ল'ব উইনিং লিষ্টত যিটো লাষ্টৰ 2 বা 3 নম্বৰ সেই নম্বৰকেইটাক বাদ দি তাৰ ওপৰত 2 বা 3 নম্বৰত পইচা লগাব পাৰে তাতে পইচা লগালে কি হ'ব যে আপোনালোকে যিমান পইচা লগাইছে সেইখিনিতো আপুনি ৰিকভাৰ কৰিবই কৰিব লগতে আপুনি আৰু পইচা জিকিব পাৰে তো ৱেইট কিয় কৰি আছে টেক্সেল এপ ডাউনলোড কৰক ডাউনলোড লিংক ইজ ইন দ্য ডেছক্ৰিপশ্যন তাৰ পৰা ডাউনলোড কৰক আৰু আপোনালোকে আজি পইচা ইনকাম কৰা ষ্টাৰ্ট কৰক 50 টকাৰ টেম্পাৰ গ্লাছ হ'ব নাই এইটোৰ F11 প্ৰ' লগাই দিছোঁ গৰম মানে গৰমত এটা সৰুকৈ এটা অলপমান মাল এটা ল'ব লাগিব সৰু এইটো লাগিছিল চ' সৰু মাল এটা লৈ লৈছোঁ বিকজ গৰমৰ দিনত এই মালটো বিৰাট দৰকাৰী হয় য'তে ত'তে গ'লে এতিয়া ক'ৰবাত মই এতিয়া মোৰ এজন দাদাক মিট কৰিব গৈ আছোঁ দাদাক মিট কৰাৰ পিছত কেইদিনমান পিছত মানে কেইদিনমান পিছত এটা মজাৰ ধামাকা আহি আছে অ' ভাই অঁ দিয়া দিয়া ইয়াতে ভাইটিক লগ পাইছোঁ ভাইটিৰ নামটো জ্যোতিৰ্ময় ভট্টাচাৰ্য ভিডিঅ' চোৱা নাই তুমি জীয়াই যাওক আৰু মজা লৈ যাওক দিয়া ভাল লাগিল লগ পাই ভালকৈ পঢ়িবা আহি পাই গ'লোঁ শশাংদাৰ ঘৰত দিয়ক আপুনি ফ্ৰেছ হৈ যাওক প্ৰব্লেম নাই মই আছোঁ ইয়াতে তো আমি আহি পালোঁ শশাংদাৰ ঘৰত বাপৰে বাপ আৰে আজিকালিতো ফেশ্বন নাই পুষ্পৰাজ চুকেগা নেই
কিন্তু ৰাইট ন আপোনালোকে দেখা পালে যে শশাংদাই আজিকালি অসমীয়াত ভিডিঅ' দি আছে, তো বাইকৰ যদি আপোনালোকে কিবা কথা জানিব খোজে তেনেহ'লে শশাংদাৰ চেনেল 88 ৰেচিং আপোনালোকে দেখা পাইছে, তাতে ছাবস্ক্ৰাইব কৰি পেলাই জানিব পাৰে। পেৰিছ এই চক পেৰিছ, আজি বহুত দিনৰ পিছত পেৰিছক লগ পাইছোঁ। আৰে পেৰিছৰ একদম পূৰা ধুনীয়া পোৱালি কিছুমান হৈছে ইয়াতে আছে। এটা কথা যে ধনীমানৰ কথাই বেলেগ, ভেনেলি 600 IT চক এনেকৈ বান্দিত নাম লিখিব পৰা হৈ আছে। অ' মাই গড, বাপৰে, আৰু এখন আছে চক 650, কাও আছে কি 650, বাপৰে, ইয়াতো বান্দিত নাম লিখিব পৰা হৈ আছে। এইটো যদি আৰু ইমান বাইক থাকে আৰু কি লাগে আৰু, এইটো কি বস্তু ইয়াত বাহিৰত, এয়াৰ ফিল্টাৰটো বাহিৰত, ইয়াৰে এয়াৰ ফিল্টাৰটো চাওকচোন ক'ত আছে, বাপৰে। শশাংদা গৈ থাকোঁ, অতি সোনকালে বিৰাট ডাঙৰ প্লেন হৈ আছে শশাংদাৰ লগত, কোনোবা এটা বিৰাট ডাঙৰ মানুহ আহি আছে, বহুত ডাঙৰ মানুহ, একদম পুৰা অসম হিলি যাব মানে এনেকুৱা মানুহ আহি আছে। ইয়েছ, তো আপোনালোকে লাহে লাহে গম পাব আৰু চাচ, হ্যাঁ টপ ইউটিউবাৰ্ছ অফ ইণ্ডিয়া। অলপ ৰ'দত পৰিছে, অলপমান ফ্ৰেছ এণ্ড আপ হ'ম, গড়টো দিম আৰু পূজা আৰু বেবি বৌ শুই আছে, বেবি বৌ, অ' বেবি বৌ। ফাইনেলি মই ৰেডি হৈ গৈছোঁ, বিকজ বাহিৰত মোৰ কাম আছে, বাট এতিয়া পূজা আৰু বেবী বৌ উঠিছে, মানে জানবি উঠিছে ইয়াতে চাওক। আলে লে, এইটো কি পোজ মানে, আলে লে, আজি তুমি ইমান শুই আছিলা দুইজনে মিলি পেলাই, মোৰ খোৱাটো এতিয়া মই বাহিৰত খাব লাগিব। আজি বাবু গা ধুইছে, তোমাৰ ভয় লাগিছিল না গা ধুবৰ কাৰণে? কিন্তু গা ধুই আজি বহুত হৈছে দেই, বাচ্চা মানে কিবা গা ধুৱাই দিলে বহুত টফ সময় হয়। বেলেগ মেডিচিনো খাব নোৱাৰি এইটো টাইমত, অনলি ডলো 650 খাব লাগিব। এনে কি মেডিচিন না এইটো, জ্বৰটো খাব পাৰি, খৰটো খাব পাৰি, কি মেডিচিন বনাইছে মানে এইটো ডলো 650? যাবা বাবু, টাটা টাটা, যাব লাগিব। আমাৰ ঘৰত আজি ভাত চাত নাই, অফিচ অফিচ চেক কৰি দিছো, আৰু বাবু যেতিয়া তেতিয়া উঠি যায়, তো সেইকাৰণে মই চিয়ৰ নহয় যে পূজাই ভাত বনাব পাৰিব নে নোৱাৰে, তো সেইকাৰণে পূজাৰ কাৰণে এটা স্পেচিয়েল পূজাৰ ফেভৰেট চিকেন ৰোল লৈ লৈছোঁ, আমাৰ ড্ৰাম ষ্টিকৰ পৰা। ষ্টিকত আমি কেইটাৰ পৰা খাইছোঁ জানে, যেতিয়া পূজা কলেজত পঢ়িছিল আৰু মই যেতিয়া পূজাৰ কাৰণে ৰখি থাকিছিলোঁ মানে আহি পেলাই, বিকজ আমাৰ ক্লাছ বেলেগ বেলেগ টাইমত হেৰি কৰিছিলোঁ, তো মই আহি পেলাই ৰখি থাকোঁ মানে পূজাৰ কাৰণে, তেতিয়া মই ড্ৰাম ষ্টিকত খাইছিলোঁ। তো জীৱনত সদায় পুৰণা বস্তুবিলাক মনত পেলাই ৰাখিব লাগে, তেতিয়াহে গৈ পেলাই লাইফত মজাটো সদায় থাকে। ৰোল চোল খোৱা হৈ গৈছে পূজাত, আৰু পূজা একদম পূৰা বাবু হোৱাৰ পিছত খানা ৰেডি কৰি দিছে। পেট মে ভোক লগা তো বিয়া দা কিয় যেতিয়া হয় কেতিয়া বনাই লবা রে, এটা কোন কহি আছে এতে, আরে রে, এটা পুরা আমি বই গছো, বিকজ আমি বহুত কে মানে আমি নহয় একচুয়ালি আমার বাবুয়ে বহুত কে স্পেশাল গিফট পাইছিল, পুরো ইন্টারেস্ট আছে কি কি পাইছে এটা, তাকে আমি সোয়াই নাই, আমি এটা সাম আপনার লগত লগত একলগে সাম মানে একদম, বাস বাস বাবু উঠিব দলাই, গাঁৱৰ পৰা লামনিঙৰ পৰা বহুত গিফট পাইছো, সব আজি আপোনালোকৰ লগত একেলগে আনবক্সিং কৰিম, একদম পুরা মজাকে মই দেখাই আছো। লগত আছে দুটা কুলবালিচ, বহুত ভাল লাগিব বাবুক, মানে যেতিয়া খোৱাম ন ইয়াৰ মাজতে ধুনীয়া লাগিব, আৰু মাজত ৰাখিবলৈ পাইছে, এইটো বন্ধ কৰিলে হ'ল, তো এইটো বাবুয়ে পাইছে লামডিঙৰ পৰা, এটা বঢ়িয়া কম্বল হয়, এইটো মানে সৰু বেগ আছে, কম্বলৰ কাৰণে বেগ মানে, আমাৰ ডাঙৰ মানুহৰ কাৰণে বেগ থাকে, বাট এইটো সৰু মানুহৰ কাৰণেও বেগ আছে। এইটো চাওক, এইটো হ'লো মই ওখ, এইটো হ'ল পূজা, আৰু এইটো এটা আমাৰ বাবু, আৰু এটা বাবু যদি লালা লালা লা, তোমাৰ বস্তু চাই আছো লালু, গুনগুন জানবি লালু বোলে, এই মোৰ চেনিকে মানে মৰমত মানে যি টি মাতিব পাৰে, হা তুমি মই এটা আনবক্সিং কৰি আছো, ইয়াতে ডলাৰ জুনিয়ৰ কিডছ কেৰিয়াৰ ভিতৰত কি ওলাব, ৱেটিং উইথ পাপা, ৱেটিং উইথ পাপা, তুমি তুমি খুলিছা আৰু পাপা ৱেটিং উইথ পাপা, দেখিছে কিমান লাখ ভাল মোৰ ধুনীয়া এইটো ড্ৰেছ,
ওয়ে এটা আমার বাবুয়ে পুরো বাবুটকে ডাঙর ডল পাইছে বাবা রে ডলটো কি কিউট হয় আমার বাবুটকেও ডাঙর কিন্তু ডলটো উফ বাপ রে কপি উঠা না আমার মজলা ফ্যামিলি ফলো করো একদম পুরো এটা সবে যে নয়ন হচ্ছে আসলে তাহলে মিলিট লাগে আমার মজলা ফ্যামিলি ফ্যান ক্লাবের আজকে বিয়া না বাবুদি মোর এনার্জি অল লেস কিউকি মেরা তবিয়ত থোড়া ঠিক নেই মাই গড বাপ রে বাপ সো থ্যাংক ইউ আওয়ার মজলা ফ্যামিলি নাহি ফুল লাজন মরহি বহুত লাগে মানে মই আজি লাগে না কমসে কম কিমান 3,000-4,000 টাকা খালি ডাইপারে কিনিছো মানে মই মানে এটো কোয়া নাই যে মানে মানে ইমানে মানে অলপমান লেতরা হলে বাবুয়ে ডাইরেক্টলি কি করে মানে হেৰি কৰিব কান্দা স্টার্ট কৰি দিয়া মানে অলপমান যদি পটি ওলাই যায় বাস কান্দা স্টার্ট এনে পেম্পারস তো 12 ঘন্টা লাগে ৰাখিব পাৰি 6 ঘন্টা লাগে ৰাখিব পাৰি কিন্তু আমার তো মাত্র 1 ঘন্টাতে এটো যেটো গিফট আছে এটো বিরাট একদম পুরা মানে আমার মন বহুত ক্লোজ টু দা হার্ট বিকজ এটো আইটাই নিজে দেখা কালৰ সময়ত বনাইছিল আৰু যেটো আমার বাবুক দিছে মানে পাপাও পোৱা নাই মউ পোৱা নাই বাবুয়ে পাইছে মানে আইতা থৈ দিছিলে বলে ইয়েস আইটাই এটো হৈছে দেখা কালতে বনাই পলে ভাবকছোন নিজৰ নাতিৰ নাতিৰ কাৰণে বনাই পেলাই থৈছিল মোশন হয় না এটো মানে এটো মানে বেলেগ ধৰণৰ বস্তু এটো মানে আমি ইউজও নকৰো এটো মানে আমি থৈ দিম ভালকৈ থৈ দিম এটো দেখাবৰ কাৰণে এটো জেনারেশন জেনারেশন সাব আমনি নুবুজা কই মনে মনতে রদালি তোমারে হাহিরে মুঠিনিলা বাবুর নানাজি লেটেস্ট হয় বাবুর নানাজি মানে বাবু যদি ডাঙর হয়ে যাবো এক বছর মানে তেটার কারণে গিফট দিছে নয় বাবুর কারণে ইমান কাপড় আনিছে সব তো পিন্ধাই দিছে তাতে লাম নিগো এটু মানে কি এক বছর যেটা নয় এটু কইছে নেই মুঝে ইবি পছন্দ আয়া তে মে ইবি উঠা গলি আয় বাট এটু তো ডাঙর আছিল বহুত ডাঙর এটু টুপি তো সাকছনে বাট পাপা বলে কি ভাল লাগিছে এটু এতিয়া উঠাই আনিছে বড় কাপড়ও ভাগর লাগি উল খুলি খুলি ভাগর লাগিছে তোমার মুখন থেকে কম পাইছে যে ভাগর লাগিছে অবস্থাই নাই বাপে বাপ বাবু একলা বাচ্চা তো সামাল নাই সিম্পল মানে এতিয়া আমি গম পাইছো আগতে আমি ইমান ভাবা নাছিলো বাট এতিয়া আমি গম পাইছো যে এনেকুৱা মানে বহুত হয় কিন্তু এটা কথা যে আমিতো কেইদিনমান পিছত গৈ আছো ধামাকা কৰিবৰ কাৰণে গম পাই যাব মজা হৈ আছে এনেকা ধামাকা হোৱাৰ আগত এনাৰ্জি লৈ আছো এনেকে এনাৰ্জি লৈ আছো বাবুকো ৰেডি কৰাই আছো পুৰা একদম ধামাকা বাবু ৰেডি কৰাই আছো একচুৱেলি বাবু আমি হেণ্ডেল কৰিব হিকি আছো ইয়েস বাহিৰত আমি অকলে যেটা যাম আমিতো হেণ্ডেল কৰিব লাগিব নহলে কোনে কৰি দিব খতৰনাক হ'নে বলে বাবু কে লিয়ে তো স্পেশাল মলটো পাইছে আমার বাবু আর একটা কথা যে জিমান বস্তু আছে আমি সব এটা ইয়াতে ভরাই দিম ভিআইপি আমি সিওরলি জানো যে 2-3 মাস লাগে ভাই একু ইউজ করব নোয়ারে 2-3 মাস মই জানো 4-5 মান্থ লাগে 4-5 মান্থ লাগে তো এখানে সব বস্তু ভিতর ভরাই দিম রাতে খানা মই কমপ্লিট কইলু রাজমা বনাইছো চাউল বনাব বাকি আছে আরে মেরা হাজবেন্ড কিতনা আচ্ছা হ্যায় ইয়ার সাউল কাপড় ধুয়াই গেছে বে কোনে যাবিব এটুই তো বাবু এটা কই আছে এটা যাবিলো লে ভাল পিছলে ন উঠি গলে শেষ তো এখানে আমি জীবন কাম আছে ফটাফট বাবু হই টাকা আমি করি লম মানে মান কাপড় আই ই কাম কিসনে বানায়া এবি কি কথা হল তো মানে কি মানু কি এনে থাকি বলি কাম তো করিব লম না কাম করলে মানু মানু আর যন্ত্রর মধ্যে ডিফারেন্স কিটা হয় গম পে যেটা হাতি কাম করে মানে আমি যেটা কাম করো আমার আর মানু আর যন্ত্রর মধ্যে ডিফারেন্স হয় মানে বাবু আমার শুই আছে মাঝে মাঝে উঠি যায় আমার বাবু তো গুনগুন এটা নুঠিবা অলপ সময় পিছত উঠিবা আমি ভাতটো খাই লওঁ আপুনি আমাক ইনষ্টাগ্ৰামত ফলো কৰি ল'ব মোক ফলো কৰিব পাৰে পূজাক ফলো কৰিব পাৰে আৰু জানভিকো ফলো কৰিব পাৰে আৰু এটা লিংক আছে তে তলত ইয়েস লিংক তলত থাকিব থাকিব মই পাহৰি নাযাওঁ আজি লিংক তলত থাকিব তো ফ্ৰেণ্ডছ জিয়াই যাওক আৰু মজা লৈ যাওক মজা দি নাযাওঁ মজা দিয়াটো আমাৰ কাম বাই বাই নেক্সট ভিডিঅ'ত লগ পাই ইয়েস নেক্সট ভিডিঅ'ত লগ পাই উতলা যৌবন মেঘে মেঘে যেন পিংক কালার ড্রেস বহুত পাইছে কিন্তু বাবু পিংক কালার ড্রেস বহুত